কি খবৰ সকলো আশা কৰো সকলো ভালেই আছে আৰু বৰ্তমান মোৰো ভাল আৰু মোৰ মাতটো শুনি গম পাইছে নহয় একদম পানী লাগিছে চৰ্দি ইয়াতে বহুত ঠাণ্ডা পৰিছে আৰু ইমানেই মোৰ মানে গাটো বেয়া হৈ গৈছে জ্বৰে হৈ গৈছে ৰাতি আৰু এতিয়া গা পা ধুই অকণমান চাফ চিকুণ হৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ দিওঁ আৰু আপোনালোকে সকলোৱে মোক ইমান ধুনীয়াকৈ মৰম দিছে আৰু ছাপোৰ্ট কৰিছে লাহে লাহে ভিউজবিলাক আহিব আৰু এনেকৈ ভিডিঅ'বিলাক চাই যাব আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে মোক কমেণ্ট কৰি জনাব আৰু আপোনালোকে মোৰ বিষয়ে যদি কিবা সুধিব বিচাৰে তাকো জনাব পাৰে মই বেয়া নাপাওঁ এনচাৰ দিম আপোনালোকক সকলোকে যিটো থাম্বনেইল দেখি গম পাইছে মই ভিডিঅ'টো কিহৰ ওপৰত মানে বনাবলৈ গৈ আছোঁ আৰু ভাল মই যোনখিনি বস্তু আজি ভিডিঅ'টোত দেখাম সকলোকেইটা বস্তুৱেই ভাল আপোনালোকে ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব আৰু নিজৰ ছালৰ যতন ধুনীয়াকৈ ল'ব পাৰিব আগতে মোৰ মুখখনত ইমান মিহি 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 গুটি আছিলে আৰু এতিয়া গুটিবোৰ গৈছে নিশ্চয় আপোনালোকে অকণমান হ'লেও ধৰিব পাৰিছে মানে ইমানো ধুনীয়া নহয় কিন্তু মই যোনটো প্ৰমাণ পাইছোঁ সেইটো আপোনালোকক কৈছোঁ কাৰণ এয়া মিহি মিহিকৈ মোৰ একদম গুটি আছিলে এইবিলাক অকণমানি অকণমানি আৰু এইবিলাক এতিয়া মোৰ গৈছে অকণমান মিহি নিচিনা লাগিছে আৰু আপোনালোকক ভাবিলোঁ আপোনালোককো জনাই দিওঁ আৰু আপোনালোকেও সকলোৱে যাৰ যাৰ অকণমান অকণমান গুটি আছে পিম্পলছ আছে সকলোখিনি গুচি যাব আৰু ড্ৰাই স্কিনৰ কাৰণে এইটো বেষ্ট হয় যাৰ স্কিনখন বহুত ড্ৰাই হয় সেই তেওঁলোকৰ কাৰণেও বহুত ভাল হ'ব আৰু ভিডিঅ'টো দেৰি নকৰি সকলো আৰম্ভ কৰোঁ আৰু এতিয়া আমি মুখত যোনখিনি বস্তু ব্যৱহাৰ কৰিম লগাম সেইখিনি বস্তু আমি ৰেডি কৰিব লৈছোঁ আৰু ৰেডি কৰাৰ আগতে মই আপোনালোকক দেখাই লওঁ কোনকেইটা বস্তু মই ইউজ কৰিম তাৰ আগতে আমাক সকলোতকৈ বেছি প্ৰয়োজনীয় বস্তুটোৱেই হ'ল গোটেইকেইটাই ইম্পৰ্টেণ্ট হয় কিন্তু তাৰ ভিতৰত আমি যোনটো আমাক বেছি মানে গ্ল' কৰিব আৰু দেখিবলৈ ভাল লগা হ'ব গুটিবিলাক যাব সেইখিনি বস্তু সেইটো ভিতৰত চবতকৈ বেছি ভাল বস্তুটো হৈছে আমাৰ এইটো ভিটামিন ই টেবলেট মানে এইটো মই ব্যৱহাৰ কৰি থকা হৈছে কেপচুল হয় দেখিছেনে ওচৰৰ পৰা দেখা আৰু আপোনালোকে এইটো সকলো ফাৰ্মাচীতে এভেইলেবল হয় সকলোতে পাব এইটো এতিয়া মই এইটোৰ লগত ব্যৱহাৰ কৰিম এই কেপচুলৰ লগত ব্যৱহাৰ কৰিম এই তিনিটা বস্তু তাৰে লগত এইটো হৈছে এল'ভেৰা জেল আৰু এইটো হৈছে গোলাপ জেল আৰু এইটো এল'ভেৰা জেল এইটো ভিটামিন ই একটা বস্তু মই এতিয়া ইউজ কৰিম তাৰ আগতে মই এতিয়া কি কৰিব লাগিব মুখখন চাফা কৰি আহিব লাগিব এইবোৰ চব ধুই ধুনীয়াকৈ আহোঁগৈ আৰু ধুই মেলি এইখিনি মই আপোনালোকক এপ্লাই কৰি দেখাম আৰু ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ সকলোৱে ঘূৰি থাকে যে ভিটামিন ই টেবলেটটো কিমান এম জি হয় 400 mg হয় কাৰণ ইয়াত লিখাই থাকে আৰু সেইটো বেছি দামো নহয় এটা পাত্ৰ এইটোতে 35 লৈছে 35-36 এনেকুৱাতে পাই যাব আৰু বহুত ভাল বহুত মানে বহুত ভাল এইটো হয় এটা এটা কেপচুল বহুত কাম দিয়ে আৰু এইডোখৰত থকা কলা কলা কিছুমানৰ কলা কলা হৈ থাকে ন তাতে মানে মাছাজ কৰি দিব ৰাতি হোৱাৰ আগত এটা এটা লৈ এইদৰে ধুনীয়াকৈ মাছাজ কৰি থৈ দিব তেতিয়াও ধুনীয়াকৈ গুচি যায় মানে এইটো বহুত ভাল আৰু মই এতিয়া আপোনালোকক দেখাওঁ আৰু এয়া দেখিছেনে মই মুখখন ধুই আহিলোঁ এতিয়া এখন টাৱেল লৈ মুখখন মোহাৰি আছোঁ মুখখন ভালকৈ ধুই ল'ব মই এতিয়া মুখখন মোহাৰি লৈ আৰু এইখিনি ৰেডি কৰোঁ মই মিক্স কৰি লওঁ গোটেইখিনি আপোনালোকক দেখাইছোঁ আৰু এখন প্লেট লৈছোঁ আপোনালোকে বাতিও ল'ব পাৰে মই এখন প্লেটকে লৈছোঁ আৰু এয়া লৈছোঁ মই দুটা ভিটামিন ই টেবলেট আৰু এইকেইটা মই এতিয়া কাটি ল'ম আৰু আপোনালোকে পিঙেদি খুচি দিব পাৰে উলিয়াই ল'ব পাৰে দেখিছেনে মই দেখাই দিছোঁ এই দুটা মই ইয়াত দি দিলোঁ আৰু এতিয়া ইয়াত থৈ এতিয়া মই দিম আৰু আপোনালোকেতো দেখিলেই ভিটামিন এই টেবলেটটো মই কেনেকৈ দিলোঁ আৰু এতিয়া দিম মই এল'ভেৰা জেল আৰু মই অলপ অনুমানতে দি দিছোঁ আপোনালোকে এক চামুচ চামুচ এখনে জুখিও দিব পাৰে মই আনুমানিক দি দিছোঁ আৰু
অলপমান মোক যিমানখিনি লাগে, দুটা কেপচুলত মই যিমানখিনি লাগে সিমানখিনি দি দিছোঁ ইয়াতে। এয়া বেছি নাই লোৱা, মই দেখিছোঁ নহয়, এয়া মই পিছত মই ভালকৈ দেখাই দিম বাৰু। আৰু মই এতিয়া আৰু দিম গোলাপজল, গোলাপজল দিম এইখিনি এতিয়া গোটেইখিনি, বেছি নহয় কেইটুপালমান দিছোঁ। আৰু এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰিব লাগিব। এইখিনি এইখিনি অকল ধৰিব পৰা নাই, এইখন বগা, এইখিনি বগা, মই আপোনালোকে ধৰিব পাৰিছে চাগে ৰ'ব, মই ওচৰৰ পৰা দেখাই দিছোঁ। এইখিনি হৈ গ'ল ইয়াত, মই এইখিনি ধুনীয়াকৈ গোটেই মুখখনতে এপ্লাই কৰিম, লগাম। এনেকৈ ঘৰতে ক্ৰীম বনাই আপোনালোকে লগাব পাৰে, তেতিয়া বহুত ধুনীয়া এটা গ্ল' আহে। আৰু ভিটামিন ই টেবলেটটো মই ঘঁহি প্ৰমাণ পাইছোঁ, আৰু ভিটামিন ই টেবলেট এনেই ছিংগুলকৈ লগা, এনেই খালী খালীকৈ লগালেও ভাল ভিটামিন ই টেবলেটটো, এইবিলাক নিদিলেও ভাল, কিন্তু এইকেইটা দি ল'লে বেছি ভাল আৰু, কাৰণ গোলাপজল আৰু এল'ভেৰাটো আমাৰ ছালৰ কাৰণে কিমান ভাল আপোনালোকেতো হয়তো জানেই, আৰু মই ইমান নাজানো বাৰু এইবোৰ বিষয়ে, ইমানো জ্ঞান নাই, কিন্তু মই যিকণ জানো সেইকণ আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ, আৰু মই যোনটো ভাল পাওঁ লগাই সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁৱেই। দেখিছেনে মই যিমানকণ আছিলে গোটেইখিনি লগাই পেলাইছোঁ, সপ্তাহত দুবাৰ লগালেও হ'ব বাৰু। ইয়াত 10 মিনিটমান এনেকৈ থৈ দিব শুকোৱালৈকে, আৰু হেৰিও কৰিব পাৰে আপোনালোকে, ৰাতিও লগাব পাৰে, দিনতো লগাব পাৰে, কোনো কথা নাই, মইতো এতিয়া দিনতে লগাইছোঁ বাৰু। মই কেতিয়াবা মানে এইবিলাক মিক্স কৰিবলৈ নহ'লে মই অকল ভিটামিন ই টেবলেট এটা লগাই দিওঁ আৰু, এতিয়াখিনি অলপ মাছাজ দি দিওঁ। বাৰু চকু জগা ক'লা না, ক'লা ক'লা চামনি বহা নাই বাৰু, যদি কাৰোবাৰ আছে এনেকৈ এনেকৈ কৰি দিব মোৰ উঠি যাব। বহুত ধুনীয়া গ্ল' হ'ব, মানে মোৰ ছালখন বাৰু অইলি হয়, ইমানো ড্ৰাই নহয় আৰু ইমানো অইলি নহয়, কিন্তু মই এইটো ঘঁহি ভালেই পাইছোঁ আৰু। মোৰ মানে মেইন কথা, মোৰ সৰু সৰু অকণমানি অকণমানি গুটি আছিলে, সেইকেইটা গৈছে মানে, মই সেইকাৰণে এতিয়া লগাইছোঁ আৰু। এতিয়া মই এনেকৈ 10 মিনিটমান থাকিম, এতিয়া দেখিছেনে মই লগা হৈ গ'ল, এতিয়া মই এনেকৈ 10 মিনিটমান থাকিম, হৈ গ'ল। এতিয়া মই অলপ ৰখি লওঁ, তাৰপৰা আপোনালোকক আৰু এটা বস্তু দেখাই আছোঁ। আৰু এতিয়া মই মুখখন ধোৱাৰ আগত আপোনালোকক, মই এইখিনি শুকোৱা নাই মানে, মই 10 মিনিটমান ৰখিম, আৰু আপোনালোকক মুখখন শুকোৱাৰ আগতে মানে মই আৰু এটা প্ৰডাক্টৰ বিষয়ে দেখাই লওঁ, আৰু মামাআৰ্থ দেখিছে ফেচ ৱাছ, এইটো হয় ফেচ ৱাছ মামাআৰ্থ, দেখিছেনে, আৰু এইটো হৈছে মামাআৰ্থৰ ক্ৰীম। মানে লাইটটোৰ পৰা মানে ভালকৈ দেখা নাই দেই, আপোনালোকৰ পৰা দেখাই দিছোঁ। এইটো হৈছে মামাআৰ্থ ভিটামিন চি ডেইলি গ্ল' ফেচ ক্ৰীম। এইটো ক্ৰীম কেঁচা হালধি, নিম, নেমু এনেকৈ কিবাকিবি দি বনাইছে, এইটো বহুত ভাল ক্ৰীম হয়। মানে মই এতিয়া এইটোৱে লগাই আছোঁ বাৰু, মই ভাল ৰিজাল্ট পাইছোঁ এইটো, দেখিছেনে। এইটো হৈছে ক্ৰীম ডেইলি গ্ল' ফেচ ক্ৰীম, আৰু এইটো হৈছে, আৰু এইটো হৈছে ফেচ ৱাছ, আৰু এইকেইটা মই মামাআৰ্থ প্ৰডাক্ট ইউজ কৰিছোঁ, ক্ৰীম আৰু ফেচ ৱাছ। আৰু দোকানত অনলাইনত মানে হেৰি ফ্লিপকাৰ্ট চবতে এইবোৰ এভেইলেবল, চবতে পাই যাব। আৰু আপোনালোকে ঘঁহিবচোন মামাআৰ্থ, কোনে কোনে ব্যৱহাৰ কৰে কমেণ্ট কৰি জনাব, আৰু যোনে যোনে কৰা নাই কৰিব এতিয়াৰ পৰা, বহুত ভাল মামাআৰ্থ পাইছোঁ আপোনালোকক জনাইছোঁ। আৰু আজিকালি সকলোৱে মামাআৰ্থে ইউজ কৰে, বহুত ভাল ৰিজাল্ট পায়, ময়ো লগাইছোঁ সেইকাৰণে। মই আগতে বেলেগ এটা লগাইছিলোঁ, সেইখিনিতে মই চেঞ্জ কৰি এইকেইটা, এইখিনি হ'ল বাৰু আজি কেইদিনমান, এইখিনি ইউজ কৰি আছোঁ।
বহুত ভাল পাইছোঁ আৰু সেইকাৰণে আপোনালোকক জনাই দিলোঁ, আপোনালোকেও ব্যৱহাৰ কৰিব। আৰু এতিয়া মই অকণমান ৰখি এইটোৱে ফেচ ৱাছ কৰি আহিম। এই মানে ফেচ ৱাছটোৱে মই এতিয়া মুখখন ধুই আহিম, তাৰপৰা ঘঁহিম, তাৰ মই আপোনালোকক ফাইনেল লুক দেখাইছোঁ কি হয়। এয়া দেখিছেনে মোৰ শুকালে আৰু আৰু যেতিয়া মই ধুই দিম তেতিয়া আৰু এটা ভাল লাগিব। এতিয়া লগাওঁতে ইমান কোমল কোমল নিচিনা হৈ যায়, চফ্ট হৈ যায়, আৰু যেতিয়া মই ধুই দিম আৰু ভাল লাগিব। আৰু এতিয়া মই ধুই আপোনালোকক দেখাইছোঁ। আজি মই বেছি কথা ক'ব পৰা নাই, মোৰ মানে একদম গা ভাল নাই, তেওঁ মানে ভিডিঅ'টো বনাবলৈ ইমানেই উৎপাত হৈছে আৰু মানে লগাইছিলোঁ যে, তাৰপৰা মই ভাবিলোঁ ভিডিঅ' এটাকে বনাই দিওঁ বুলি, সেইকাৰণে মানে দেখাই দিলোঁ। সেইকাৰণে কথা ক'ব পৰা নাই, একদম বহুত জোৰে জোৰে কৈছোঁ। দেখিছেনে মুখখন ধুই আহিলোঁ, আৰু ধুই অহাৰ পিছত এতিয়া মই এখন টাৱেল লৈ মুখখন মোহাৰি আছোঁ। টাৱেলখনে অকণমান লাহে লাহে মুখখন মুচি দিব। মিহি মিহি হৈ যায়, ভাল লাগে। ধুই অহাৰ পিছত মুখখন ভাল লাগে, কোমল কোমল হৈ যায়, মানে মিহি মিহি হৈ যায়। দেখিছেনে এতিয়া মই লগাম ক্ৰীমটো। এতিয়া মই যোনখিনি দেখাইছিলোঁ আপোনাক এই মামাআর্থ, এই ক্ৰীমটো মই লগাই দিম। মই ইয়াতে অলপ লৈ লৈছোঁ, অকণমান ল'ম। এইটো ক্ৰীম অকণমান ল'লে হৈ যায়, বেছি ইমান লগাব নালাগে, ইমান মানে নলগালে হয়, অকণমান লগালে হৈ যায়। দেখিছেনে অকণমান লগাইছোঁ। এতিয়া এই ক্ৰীমখিনি মই এতিয়া লগাই দিম ধুনীয়াকৈ। এতিয়া যেতিয়া কিবা এটা লগাই ধুই মেলি আহি যদি ক্ৰীম অকণমান লগাই দিয়ে, আপোনালোকৰ মুখখন বহুত ধুনীয়া লাগে চাবচোন। এইটো অকণমান লগালে হয়, এই ক্ৰীমটো একদম গাখীৰৰ নিচিনা, মানে গাখীৰৰ সৰটো লগালে যেনেকুৱা হয়, এই ক্ৰীমটো তেনেকুৱা, মানে অকণমান লগালে হয়। ফাইনেল লুক কেনেকুৱা লাগিছে জনাবচোন। আৰু এয়া হৈ গ'ল মোৰ ফাইনেল লুক। আৰু এয়া দেখিলেনে মোৰ ফাইনেল লুক হৈ গ'ল। মই প্ৰথমে দেখালোঁ আপোনালোকক, গোটেইখিনি মিক্স কৰি মই মুখত লগালোঁ, তাৰপৰা মই ফেচ ৱাছ দি ধুলোঁ। আচলতে ফেচ ৱাছ লগাব নালাগে, এইখিনি লগালে এনেই নৰ্মেল পানীয়ে ধুলেই হৈ যায়, কিন্তু মই অকণমান ফেচ ৱাছ লগাই দিলোঁ আৰু। মই আজি ৰাতিপুৱা ফেচ ৱাছ নলগালোঁ, সেইকাৰণে মই অলপ লগাই দিলোঁ ৰাতিপুৱা। গাখীৰখিনি লগাই থৈছোঁ, এইখিনি মানে অইলি অইলি বেছি হৈ থাকে যে, সেইকাৰণে মই অলপ ফেচ ৱাছ লগাই দিলোঁ। কিন্তু ফেচ ৱাছ নলগালেও হয় বাৰু, কাৰণ এইখিনি লগোৱা হৈছে কাৰণে। তাৰপৰা আহি মই মুখখন ধুই ক্ৰীম লগালোঁ, হৈ গ'ল। ইমানখিনিয়ে কাম, আৰু আপোনালোকে সকলোৱে কৰি চাব। যদি ভাল লাগে ভিডিঅ'টো, লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকে। আৰু আপোনালোকে ইমানখিনি মৰম দিছে, আৰু এই মোৰ কাৰণে এয়াই বহুত বুলি মই ভাবোঁ। আৰু আগলৈও যেন এনেকৈ মৰম আৰু আশীৰ্বাদ আমাক দি যাব, আৰু আপোনালোকৰ মাজলৈ মই ভাল ভাল ভিডিঅ'বোৰ আনিবলৈ চেষ্টা কৰিম। আৰু এতিয়া দেখিছেই টাইম মিলাই মিলাই মই কিছুমান ভিডিঅ' দি থাকোঁ, আৰু দিন ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে যদি কিবা থাকে মোক জনাব, মই সকলোৱে ৰিপ্লাই কৰিম, এনচাৰ দিম। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, বাই বাই।